ৰামচন্দ্ৰই নিজৰ ভাৰ্য হিতাধৱীক লংকাৱতী ৰাৱণৰ পৰা উদ্ধাৰৰ হেতুকে দিব্য কীৰ্তিমাকী ৰামায়ণ মতে কৈছে তই কবি আৰু মোক কব নিদিয়ে কৈছে আৰু যুধিষ্ঠিৰ আমাৰ ছেত্ৰিক বিভাষ সিনহা তাৰ লোকেল উৎপাত লোকেল কমফৰ্ট আপোনালোকে অভিনয় চাইছে হয়নে চিনি পাইছে যে ভগৱান তই যে মোৰ সব আশায় পূৰণ কৰিছ সব আশাই মোক কোনো উঠাই গৈছে সব আশাই মোৰ কিন্তু আফচোচ নাই মই নাকানো কেৱল এটাই আশাই মোক পূৰণ কৰিলে মোক বহুত ধনী মানুহে ঘূৰি ফুৰে সিহঁত আচলতে দানৱ হয় আৰু দয়া মৰমৰ মোনাখন যিয়ে নবৰ কান্ধত কঢ়িয়াই ফুৰে সি কিন্তু ৰাঘৱ হয় ৰাঘৱ